Hello everyone. ৱেলকাম টু লাৰ্ণিং ই তিয়াছমিন আজি ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্টাৰ ফিফটিন উদ্ভিদৰ বৃদ্ধি আৰু বিকাশ আজিৰ ভিডিঅ'ত আমি উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক ইথিলিনৰ বিষয়ে আলোচনা কৰিম ছ' আমি বিভিন্ন ধৰণৰ উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰকসমূহৰ বিষয়ে চাই আছিলোঁ ইয়াৰ আগতে আমি অক্সিন জিভাৰিলিন আৰু চাইটকাইনিনৰ বিষয়ে চাইছোঁ যিবোৰে উদ্ভিদৰ বৃদ্ধিত সহায় কৰে এই যিটো ইথিলিন আছে ইথিলিনটো হৈছে এনেকুৱা ধৰণৰ এবিধ উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক যিয়ে উদ্ভিদৰ বৃদ্ধিত সহায়ো কৰিব পাৰে বা বাধা দিব পাৰে তথাপি ইয়াৰ যিটো বাধাকাৰী যিটো প্ৰক্ৰিয়া আছে বা ক্ষমতা আছে সেইটো বেছি হয় সহায়কাৰীতকৈ সেইকাৰণে ইয়াক বাধাকাৰী উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰকৰ ভিতৰত ধৰা হয় চ' ইথিলিন যিটো আছে সেইটো আমাৰ কেমেষ্ট্ৰিত বহুত কমন হয় আমি ইথিলিনৰ বিষয়ে কেমেষ্ট্ৰিত বহুত বেছি পাই থাকোঁ ইথিলিনৰ যিটো কেমিকেল ফৰ্মুলা আছে সেইটো দেখিবলৈ এনেকুৱা ধৰণৰ হয় কেমিকেল ষ্ট্ৰাকচাৰ যিটো আছে চ' এইটো হৈছে আমাৰ ইথিলিন কেমেষ্ট্ৰিৰ ইথিলিন চ' চ' এই যিটো ইথিলিন আছে ইথিলিনটো যে এবিধ উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক হয় সেইটো কেনেদৰে আৱিষ্কাৰ হৈছিলে ৰাইট চ' ইথিলিন উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক বুলি আৱিষ্কাৰ হৈছিলে যেতিয়া এজন চাইণ্টিষ্টে পৰীক্ষাগাৰত মটৰ মাহৰ ওপৰত পৰীক্ষা কৰি আছিলে তেওঁ পৰীক্ষাগাৰত মটৰ মাহ গজাবলৈ চেষ্টা কৰি আছিলে কিন্তু তেওঁ দেখিবলৈ পাইছিলে যে মটৰ মাহৰ যিটো নৰ্মেল গ্ৰ'থ হয় যিমানখিনি মটৰ মাহ গ্ৰ' হ'ব লাগে সিমানখিনি মটৰ মাহসমূহ গ্ৰ' হ'ব পৰা নাছিলে বুলি তেওঁ দেখিছিলে তাৰপিছত তেওঁ দেখিলে যে তেওঁৰ পৰীক্ষাগাৰত এটা লেম্প আছে যিটো লেম্পৰ পৰা ইথিলিন ৰিলিজ হৈ আছে আৰু সেই থিল ৰিলিজ হোৱাৰ কাৰণে সেই যিবোৰ মটৰ মাহ আছে মটৰ মাহসমূহৰ প্ৰপাৰ বৃদ্ধি হ'ব পৰা নাই চ' তা তেতিয়াৰ পৰা এইটো বস্তু ফ'কাছত আহিলে যে ইথিলিন হৈছে এনেকুৱা ধৰণৰ এবিধ গেছিয় উদ্ভিদ হৰমন যিটোৱে উদ্ভিদৰ বৃদ্ধিত বাধা দিব পাৰে তাৰপিছত কি হ'ল যে এই যিটো উদ্ভিদ বৃদ্ধি হৰ্মন আছে ইয়াক পোন প্ৰথমতে আৱিষ্কাৰ কৰা হ'ল নাইনটিন টেনত নাইনটিন টেনত কুজিনছ নামৰ এজন চাইণ্টিষ্টে পোন প্ৰথমতে ইয়াক আৱিষ্কাৰ কৰিলে তেওঁ দেখিলে যে যিবোৰ কমলা টেঙা থাকে পকা যিবোৰ কমলা টেঙা থাকে সেই কমলা টেঙাসমূহে ইথিলিন ৰিলিজ কৰে আৰু সেই ইথিলিনসমূহে ইয়াৰ ওচৰে পাঁজৰে যিবোৰ কেঁচা কমলা টেঙা বা কেঁচা ফলসমূহ থাকে সেইসমূহকো পকাই পেলাব পাৰে এনেও আমি কওঁ ধৰা যেতিয়া পকা আমৰ ওচৰত কেঁচা আম ৰাখিলে সোনকালে পকি যায় ইয়াৰ কাৰণ হৈছে কি যে যিটো পকা আম আছে সেইটোৱে ইথিলিন ৰিলিজ কৰে আৰু সেইটোৱে বাকী যিবোৰ আম থাকে সেইসমূহক পকাব পাৰে চ' তেনেকুৱা ধৰণে তেওঁ দেখিলে যে কমলাৰ পৰা ইথিলিন ৰিলিজ হয় আৰু সেইবোৰে বাকী যিবোৰ ওচৰে পাজৰে কেঁচা কমলা থাকে সেইসমূহক পকাব পাৰে আৰু তেতিয়াৰ পৰা ইথিলিন আৱিষ্কাৰ হ'ল কি হিচাপে এবিধ উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক হিচাপে আৰু ই উদ্ভিদৰ বৃদ্ধি প্ৰম'টো কৰে ইনহেবিটো কৰে তাৰমানে সহায়ো কৰে আৰু বাধাও দিয়ে এতিয়া ইথিলিন উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰকৰ কি ৰোল আছে ৰাইট দুই ধৰণৰ ৰ'ল আছে চ' বাধাকাৰী হিচাপে ই কি কৰে উদ্ভিদৰ যিটো বয়স বঢ়া যিটো প্ৰক্ৰিয়া আছে সেইটো প্ৰক্ৰিয়াত ই সহায় কৰে তাৰমানে উদ্ভিদসমূহ অতি সোনকালে উদ্ভিদসমূহৰ এইজিং হয় উদ্ভিদসমূহ বুঢ়া হৈ যায় আৰু তেতিয়া উদ্ভিদৰ যিটো প্ৰডাকশ্যন আছে সেইটো প্ৰপাৰলি হ'ব নোৱাৰে তাৰপিছত ই উদ্ভিদৰ যিবোৰ ফল আছে তাৰপিছত উদ্ভিদৰ যিবোৰ পাত আছে সেই ফল আৰু পাত সমূহ ই কৰি করে পেলায় অর্থাৎ শরায় পেলাই দিয়ে তাৰ কাৰণে কি হয় যে উদ্ভিদটোৰ ফল সমূহ উদ্ভিদ না থাকে পকালে তারপর পাত হই গেলে শাল সংশ্লেষণ ছখন এইবর প্রক্রিয়া প্রপারলি হব নয় সো এনেকা ধরনের প্রক্রিয়া বাধাকারী হিসাবে করে তারপি ই ফল থাকে ফল সমূহক পকাই দিয়ে সালে পকাই দিলে ফলব সালে বেয়া হয়ে যায় সো ই বাধাকারী হিসাবে কাম কৰে তারপত ই সহায়কারী হিসাবে কি কাম করে ই গুটি আছে গুটি গুটিসমূহৰ গজালি মেলাত জার্মিনেশনত বহুত সময়তে সহায় করে উদ্ভিদর শিপা আছে উদ্ভিদর শিপা বৃদ্ধিত্ব ই সহায় করে উদ্ভিদর ৰুট গ্রোথ আছে শিপার বৃদ্ধি আছে সেই বৃদ্ধিত ই সহায় করে চ' এনেদৰে ইথিলিনে বাধাকাৰী নিয়ন্ত্ৰক আৰু সহায়কাৰী নিয়ন্ত্ৰক হিচাপে কাম কৰে চ' আমি এটা আইডিয়া পালোঁ ইথিলিনৰ বিষয়ে ৰাইট এতিয়া আমি চাওঁ ইথিলিনে কেনেদৰে কি কৰে আৰু ইথিলিন হৈছে এবিধ সৰল গেছীয় উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক চ' ইথিলিন এটা কি হয় সৰল বহুত বেছি চিম্পুল এটা গেছীয় উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক হয় ই গেছ হিচাপে থাকে আৰু ই উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰক হিচাপে কাম কৰে পকা ফল আৰু জীৰ্ণমান অৱস্থালৈ গতি কৰি থকা কলাত ই বেছিকৈ সংশ্লেষিত হয় যিবোৰ ফল পকা থাকে ৰায়পেন থাকে সেই পকা ফলসমূহৰ যিবোৰ কলা থাকে সেইসমূহত ই বেছিকৈ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায় বা যিবোৰ জীৰ্ণমান অৱস্থা যিবোৰ বয়স হোৱা যিবোৰ কলা থাকে সেইসমূহতো বেছিকৈ দেখিবলৈ পোৱা যায় ইথিলিনৰ প্ৰভাৱত গছ পুলিৰ অনুপূমিক বৃদ্ধি গা গছ ফুলি উঠা আৰু ডিভিষ্পত্ৰি উদ্ভিদৰ পুলিত অগ্ৰ অংকুক সৃষ্টি হয় চেইথিলিনে উদ্ভিদৰ যিবোৰ গছ পুলি আছে সেইসমূহৰ বৃদ্ধি গছ পুলি ফুলি উঠা তাৰপিছত ডিভিজপত্ৰি উদ্ভিদৰ যিটো এপিকেল আগৰ অংশত হোগৰ দৰে ই সৃষ্টি কৰিব পাৰে ইথিলিনে জীৰ্ণমানত উৎসাহ জগায় অৰ্থাৎ গছটোৰ সোনকালে এই জিং আনি দিয়ে সোনকালে বুঢ়া বনাই দিয়ে আৰু ফুল তথা পত্ৰ মচনত ই সহায় কৰে উদ্ভিদত যিবোৰ ফুল থাকে যিবোৰ পাত থাকে সেইসমূহক সোনকালে শ্বেড কৰাই দিয়ে শৰাই দিয়ে ইথিলিন ফল পকা কাৰ্যত অতিশয় প্ৰভাৱী ইথিলিন ব্যৱহাৰ কৰি পেলাই ফলসমূহক সোনকালে পকাব পৰা যায় ফল পকা সময়ত ই শ্বাস প্ৰশ্বাসৰ হাৰ দ্ৰুত কৰে চ' যেতিয়া ইথিলিন প্ৰয়োগ কৰি কেঁচা ফল পকোৱা হয় বহুত ব্যৱসায়িকভাৱে কেঁচা ফলসমূহ পকোৱা হয় আৰু সেই পকা ক্ৰিয়া যেতিয়া চলি থাকে তেতিয়া শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়াটো দ্ৰুত হয় ই শ্বাস প্ৰশ্বাসৰ হাৰ বৃদ্ধি শ্বাস প্ৰশ্বাসৰ চৰম অৱস্থা বুলি কোৱা হয় আৰু এইটো সময়ত কি কোৱা হয় শ্বাস প্ৰশ্বাসৰ চৰম অৱস্থা বুলি কোৱা হয় ইথিলিনে বীজ আৰু মুকুলৰ সুপ্ততা ভংগ কৰে বাদাম বীজৰ অংকুৰণ আৰম্ভ কৰে আলুৰ গজালি মেলাত সহায় কৰে চৈথিলিনে কি কি সহায় কি কি কৰে ইথিলিনে বীজ তাৰপিছত যিবোৰ মুকুল আছে সেইসমূহক সোনকালে মেচিয়'ৰ কৰি দিয়ে আৰু যেতিয়া এইবোৰ সোনকালে মেচিয়'ৰ হয় এইবোৰ সোনকালে প্ৰডাকশ্যন দিব পাৰে তাৰপিছত বাদামৰ দৰে যিবোৰ উদ্ভিদ আছে সেইসমূহক অংকুৰণ কৰায় আলুৰ গজালি মেলাত সহায় কৰে ইথিলিনে দ পানীত থকা ধান গছৰ পাতৰ ঠাৰি পাববিলাক দীঘল কৰে চ' যদি পানীৰ ভিতৰত যদি সোমাই থাকে ধান গছৰ যিবোৰ কাণ্ড আছে ডাল আছে সেইবোৰ যদি সোমাই থাকে তেনেহ'লে সেইসমূহক বঢ়াই পেলাই পানীৰ ওপৰত আনিবলৈ ইথিলিনে চেষ্টা কৰে যাৰ ফলত এইবোৰৰ আকাৰ দীঘল হয় ইয়াৰ দ্বাৰা পাত আৰু গা গছৰ ওপৰৰ ভাগ পানীৰ ওপৰত ওলাই থকাত সহায় কৰে আৰু যেতিয়া এই যিবোৰ ঠাৰি আছে ঠাৰিসমূহৰ লেন্থ বাঢ়ি যায় ইহঁত দীঘলীয়া হয় তেতিয়া ইহঁতে দ পানীৰ পৰা ওপৰত আহিব পাৰে ইথিলিনে মূল আৰু মূলৰম সৃষ্টিত সহায় কৰে আৰু ইয়াৰ দ্বাৰা পানী তথা খনিজ লৱণ বেছিকৈ আহৰণ কৰিব পৰা যায় চ' যিবোৰ মূল থাকে উদ্ভিদৰ মূল আৰু মূল ৰম ৰুট এণ্ড ৰুট হেয়াৰ ইহঁতৰ কাম কি ইহঁতে পানীৰ ইহঁতে মাটিৰ পৰা খনিজ লৱণ যিবোৰ থাকে পানী যিবোৰ থাকে সেইবোৰ শোষণ কৰে আৰু উদ্ভিদৰ ওপৰৰ পিনে লৈ যায় চ' যেতিয়া ইথিলিন উদ্ভিদত ব্যৱহাৰ হয় বা ইথিল যেতিয়া উদ্ভিদে পায় তেতিয়া এই যিবোৰ মূল আৰু মূল ৰম আছে সেইসমূহ যথেষ্ট পৰিমাণে সৃষ্টি হয় আৰু যিমান উদ্ভিদত মূল আৰু মূল ৰম থাকিব সিমান উদ্ভিদে পানী শোষণ কৰিব পাৰিব খনিজ লৱণ শোষণ কৰিব পাৰিব আৰু যিটো উদ্ভিদৰ কাৰণে বহুত বেছি ব্যৱহাৰ ব্যৱহাৰৰ উপযোগী হয় লাভদায়ক হয় ইথিলিন আনাৰস বাগানত সমীকৰণভাৱে ফুল আৰু ফল ধৰাত ব্যৱহাৰ কৰা হয় যিবোৰ আনাৰসৰ বাগান থাকে সেইসমূহত সোনকালে ফুল ফুলিবলৈ ফল ধৰিবলৈ বা ফল পকিবলৈ ইহঁতক ব্যৱহাৰ কৰা হয় ই আমৰ ফুল ফুলাতো সহায় কৰে আম গছৰ ফুল ফুলাৰ কাৰণে যিকোনো যিবোৰ গছ থাকে সেই গছসমূহৰ ফুল ফুলাৰ কাৰণে তাৰপিছত ফলসমূহ পকাৰ কাৰণে ইহঁতৰ যিবোৰ ডাল কাণ্ড আছে সেইসমূহক বঢ়োৱাৰ কাৰণেই ইথিলিন ব্যৱহাৰ কৰিব পৰা যায় যিহেতু ইথিলিনে অনেক শৰীৰ ক্ৰিয়াত্মক কাৰ্য নিয়ন্ত্ৰণ কৰে সেয়ে ইয়াক কৃষিজাত কাৰ্যত ব্যৱহাৰ কৰি উদ্ভিদ বৃদ্ধি নিয়ন্ত্ৰকবিলাকৰ ভিতৰত অন্যতম হিচাপে গণ্য কৰিব পাৰি চ' ইথিলিনে উদ্ভিদৰ যিটো শৰীৰ থাকে উদ্ভিদৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন আনিব পাৰে শিপাৰ পৰা আৰম্ভ কৰি কাণ্ড তাৰপিছত ঠাৰি পাব এই সকল বড়োরে গ্ৰথ ঘটাব পাৰে উদ্ভিদত সোনকালে ফুল লগাই দিব পাৰে ফলসমূহৰ পকাত সহায় কৰিব পাৰে চ' বহুতকেইটা যিহেতু প্ৰক্ৰিয়া ই পাৰফৰ্ম কৰে গতিকে ইয়াক অন্যতম বুলি ধৰা হয় যিহেতু অক্সিন যিটো আছে অক্সিনে গ্ৰ'থত সহায় কৰে কিন্তু ই এনেকুৱা ধৰণৰ উদ্ভিদৰ যিটো বৃদ্ধি আছে যিটো লেন্থ আছে সেইটো বঢ়াত সহায় কৰে তাৰপিছত চাইট'কাইনিনে উদ্ভিদৰ লেটাৰেল গ্ৰ'থত সহায় কৰে উদ্ভিদটো ডাঠ হোৱাত সহায় কৰে কিন্তু আমাৰ ইথিলিন আছে ইথিলিনে বিভিন্ন ধরনের উদ্ভিদক সহায় কৰে কাৰণে ইয়াক এটা অন্যতম পি আর প্লান্ট গ্রোথ ৰেগুলেটৰ হিচাপে ইয়াক গণ্য করা হয়েছে ইথিফোন ইথিলিন উৎপাদনৰ প্রধান উৎস যেটা ইথিলিন যার পৰা উৎপাদন হয় তাৰ যিটো প্রধান উৎস আছে প্রধান সোর্স আছে সে নাম হৈছে ইথিফোন ই এবিধ জলীয় দ্ৰব্য আৰু উদ্ভিদে ইয়াক সহজে শসন তথা বিভিন্ন অংগলৈ পৰিবাহিত কৰে কিন্তু ইথিলিনে ইথিলিন লাহে লাহে এৰি দিয়ে চ' ই হৈছে জলীয় দ্ৰব্য এই যিটো ইথি ইথিফন আছে ইথিফম জলীয় হয় উদ্ভিদে ইয়াক শোষণ কৰিব পাৰে আৰু বিভিন্ন উদ্ভিদৰ অংশলৈকে ই পৰিবাহিত হ'ব পাৰে কিন্তু ইথিলিন যিটো আছে সেইটো যিহেতু গেছ ফৰ্মত থাকে ই লাহে লাহে এৰি দিয়ে ইথিফনে বিলাহী আৰু আপে সোনকালে পকাত সহায় কৰে আৰু ফুল তথা ফল চেৰী ৱালনাট কপা মচনৰ গতি বৃদ্ধি কৰে ছ' ইথিফন যিটো আছে ইথিলিন উৎপাদন হোৱা শ্বৰ্চ সেইটো এটা ইথিলিনৰ ফৰ্ম হয় আৰু ইথিফনক ব্যৱহাৰ কৰা হয় বিলাহী আপেল এইবোৰ যাতে সোনকালে পকিব পাৰে সোনকালে সিহঁতক ফুল লাগে ফল লাগে তাৰপিছত যিবোৰ ড্ৰাই ফ্ৰুটছ আছে কিছুমান চেৰী ৱালনাট কপা এইবোৰৰ ক্ষেত্ৰতো ইয়াক ব্যৱহাৰ কৰি পেলাই ফুল তথা ফল লগাত সহায় পোৱা যায় ই তিঁয়ঁয়হত স্ত্ৰী পুষ্পৰ সংখ্যা বৃদ্ধি কৰি উৎপাদন বৃদ্ধিত সহায় কৰে তিঁয়হ গছৰ ক্ষেত্ৰত ইথিলিনে যিবোৰ স্ত্ৰি পুষ্প আছে যিবোৰ ফিমেল যিবোৰ ফুল আছে সেইসমূহৰ সংখ্যা বৃদ্ধি কৰে আৰু যেতিয়া এই ফুলসমূহৰ পৰাগযকৈ যিমান ফুল থাকে সিমান তিঁয়হ লাগিব পাৰে ছ' ইথিলিনৰ কাৰণে তিঁয়হৰ উৎপাদনো বাঢ়িব পাৰে So, Ziman, can you thank you?